বৌয়েনো কিমান অভিমান কৰি থাকে, ভগৱানক সেৱা কৰাৰ সময়তো অভিমান। এইবাৰ আকৌ কি হ'ল তোমাৰ হা? নোকোৱা যে কি হ'ল? কিনো ক'ম পেহী, এই নন্দিনীজনীয়ে মোক সুখ শান্তি নোহোৱা কৰি দিছে অ জোন। মানে আকৌ নন্দিনীৰ কথা? মই নন্দিনীৰ কথা পাহৰি যাবলৈ কৈছিলোঁ নে বাৰু তোমাক? কেনেকৈ পাহৰো পেহী, তাই মোক ঘৰত অস্তিত্ব নাইকিয়া কৰি দিছে, লগতে মোৰ সন্তান দুটাও মোৰ পৰা আঁতৰাই নিছে, আঁতৰত ৰাখিছে। এই সকলোবোৰ তাইৰ ষড়যন্ত্ৰ পেহী, নিজে বাচিব পৰা নাই যে সেইকাৰণে মোক ইমান হিংসা কৰে। মোৰ পৰা তাই মোৰ ল'ৰা ছোৱালীকেইটাক আঁতৰাই নিয়া শাস্তি তাই পাবই লাগিব পেহী, পাবই লাগিব। নন্দিনী! অঁ পেহী, মই। এইবোৰ কি কৈছে বৌ? মই ষড়যন্ত্ৰ কৰিছোঁ? আপোনাৰ এই সকলোবোৰ ভুল ধাৰণা বৌ, ভুল ধাৰণা। মই একো ষড়যন্ত্ৰ কৰা নাই বৌ, আৰু যদি মই কিবা ভুল কৰিছোঁ সেয়া ভগৱানে মোক শাস্তি দিব। বলক এতিয়া মাহ প্ৰসাদ দিছে, মাহ প্ৰসাদ খাই ল'ব। সুধিবা তোমাৰ হাজবেণ্ডক তোমালোকৰ বংশটো আগুৱাই যাব নোৱাৰাৰ কাৰণ কেৱল তুমি নন্দিনী, কেৱল তুমি। কি হ'ল নন্দিনী, কিয় কান্দি আছা? মোৰ একো হোৱা নাই। নাই, কিবা এটা হৈছে, নোহোৱাকৈ তুমি কান্দিবানে? কোৱাচোন কি হৈছে। মোক তুমি এটা কথা কোৱাচোন, সেই মানুহজনক মাতিবলৈ তুমি তেওঁক ক'ত লগ পালা কোৱাচোন? বজাৰলৈ যাওঁতে লগ পালোঁ। মুখামুখি হোৱা দেখি কথাটো মনলৈ আহিল, কৈ দিলোঁ। মই তেওঁক নিমন্ত্ৰণ দি ভুল কৰিলোঁ নেকি? ভুল কৰা নাই, যদিহে তুমি মিছা মতা নাই। মানে? মানে তুমি বৰ মৰমৰ বোৱাৰী আছিলাতো, আমি গম নোপোৱাকৈ যাতে তুমি সেই মানুহজনৰ লগত কোনো সম্পৰ্ক স্থাপন নকৰা। তুমি মোক কি বুলি ভাবা কোৱাচোন, মই তোমাক মিছা মাতিব পাৰোঁনে? নোৱাৰা, তুমি মোক মিছা মাতিব নোৱাৰা, মই ভালদৰে জানো। দেউতা! অ দেউতা, ঘৰত আছেনে? অ বোৱাৰী, কি হ'ল কোৱাচোন? দেউতা, আজি মাৰ কাৰণে নাম এভাগ পাতিছোঁ, মই আপুনি যাব বুলি আশা কৰিছোঁ, আপোনাক নিমন্ত্ৰণ দিবলৈ আহিছোঁ, আপুনি যাবনে দেউতা? তুমি মোক নিমন্ত্ৰণ দিছা হয়, কিন্তু মই যোৱাটো জানো উচিত হ'ব, তালৈ গ'লে মই অপমানিত হৈ নাহোঁতো। মোৰ ওপৰত বিশ্বাস ৰাখক দেউতা, আপোনাৰ বোৱাৰীয়ে আপোনাৰ কেতিয়াও মৰ্যাদা হানি হ'বলৈ নিদিয়ে, কেৱল মাৰ আত্মাৰ সদগতিৰ কথা চিন্তা কৰি আপুনি তালৈ বলক দেউতা, প্লিজ, মই আপোনাক হাত জোৰ কৰিছোঁ। হ'ব হ'ব বোৱাৰী, মই যাম। দেউতা, আপুনি কেৱল এটা কথা মনত ৰাখিব, মই যে আপোনাক মাতিবলৈ আহিছোঁ এইটো কথা আপুনি ঘৰৰ কাৰো আগতে নক'ব। নন্দিনী! অ নন্দিনী! গৈছোঁ গৈছোঁ। কেনেকুৱা লাগিল পেহী? ধুনীয়া, কিন্তু কিন্তু ইমানতে তোমাৰ কাম শেষ হৈ যোৱা নাই। চাবা, মাক হ'ব নোৱাৰাৰ দুখটোৱে তাইক ঘূণে খোৱা কাঠ ফুকুলা কৰি পেলোৱাৰ দৰে তাইক খুলি খুলি খাব। ইয়াৰ কাৰণে তুমিয়ে ব্যৱস্থা ল'ব লাগিব পেহী। ঋতুপৰ্ণকো কিন্তু মানিছোঁ দেই, ইমান ডাঙৰ এটা অসমৰ্থতা থকাৰ পাছতো ইমান মৰম কেনেকৈ থাকিব পাৰে বাৰু? মৰম কমিব ৰ'বা, এই কথাটোৱে সিহঁতৰ মাজত বিভেদ আনিব, তুমি চাই থাকা। কি হ'ল, থৰ লাগি আছা যে? নাই একো হোৱা, কোৱাচোন। মোক তুমি এটা কথা কোৱাচোন, আমি যে লাষ্ট টাইম ডক্টৰৰ ওচৰলৈ গৈছিলোঁ, ডক্টৰে তোমাক কি বুলি কৈছিলে? সম্ভাৱনা আছে বুলি কৈছে, আৰু কিমাননো সুধি থকা কেইটা কথাকে কোৱাচোন। মোক তুমি কিমান আৰু মিছা মাতা কোৱা,
সঁচা কথাটো মোক কৈ নিদিয়া কিয়? কি সঁচা কথা? কি ভাবি তুমি মোৰ পৰা কথাবোৰ লুকুৱাই ৰাখিছা কোৱা? কৈ নিদিয়া কিয়? কৈ দিয়া, মোৰ মা হোৱাৰ ক্ষমতা নাই, মোৰ পৰা কথাবোৰ তুমি কিয় লুকুৱাই ৰাখিছা? কৈ দিয়া মোক, মোৰ যে মা হোৱাৰ ক্ষমতা নাই। নাজানো আৰু দেই, বৌৱে তোমাৰ মূৰত কি সুমুৱাই দিছে। তোমালোকে মোৰ পৰা কথাবোৰ লুকুৱাই ৰাখিছিলা আৰু ভাবিছিলা মই কথাটো গম পালে মই দুখ পাম। নন্দিনী, কি কৈ আছা এইবোৰ? হা, মোৰ মা হোৱাৰ ক্ষমতা নাই। হঠাতে তোমাৰ কি হয় নন্দিনী? হঠাতে গম পালো যে এইবোৰ কথা তোমাৰ বৌৰ মুখৰ পৰা। বৌ আৰু মানে কি যে কথাবোৰত লাগি থাকে নহয়। মই ইমান দুৰ্বল নহয় ঋতুপন, মই তোমাৰ পৰা সঁচা কথাটো জানিব বিচাৰিছো। নন্দিনী, ডক্টৰেটো আমাক ট্ৰিটমেণ্ট কৰিলে ভাল হ'ব বুলি কৈছে, আৰু লগতে আমাৰ দুয়োৱে যে অসমৰ্থ নহয় সেইটো কথাও কৈছে। তুমি চিন্তা নকৰিবা ঋতুপন, তুমি এইটো কথাই মোক মূৰত ধৰি শপত খাই ক'ব পাৰিবা। কিয় তলমূৰ কৰিলা যে নোৱাৰা ন শপত খাব? দাদা, এইকেইদিন নন্দিনীৰ লগত বহুত বেছি অন্যায় হৈছে। বৌৱে তাইক এনেকৈ ক'ব নালাগিছিল দাদা। তাই এখন ঘৰৰ শক্তিদাতা, তাই যদি দুৰ্বল হৈ পৰে গোটেই ঘৰখনে দুৰ্বল হৈ যাব, এইটো কথা তয়ো জান দাদা। তই কি ক'ব খুজিছ খুলি কচোন। আমি ইমান দিনৰে পৰা নন্দিনীক লুকুৱাই ৰখা কথাটো বৌৱে তাইক কিয় ক'ব লগা হ'ল বাৰু কচোন? কি? মই যি কৈছোঁ তেনেকেই কৰিবা আৰু সময়ৰ সময়ত মাৰিবলৈ শিকিবা, তেতিয়াহে কামত আহিব, গম পাইছা নহয়? পেহী, তুমি তোমাৰ ৰুমলৈ যোৱা। যাওঁ, মই শুই থাকোঁগৈ, ভাতমুঠি পেটত পৰিল যেতিয়া শুগৈহে আৰু, মই তহঁতৰ নিচিনা আধা ৰাতিলৈ খাই থাকিব নোৱাৰোঁ নহয়। জোন, তুমি ইমান তললৈ নামিব পাৰিবা বুলি মই সপোনতো ভবা নাছিলোঁ। এতিয়া গম পালাতো। নন্দিনীয়ে দুখ পোৱা দেখি তোমাৰ দুখ লাগিছে নেকি কোৱা? মই একো মিছা কথা কোৱা নাই নহয়, সঁচা কথাটো কোৱাত ভুল কি হয়? জোন, মোৰ ঠাইত যদি অন্য এজন পুৰুষ হোৱা হ'লে তোমাক কেতিয়াবাই ঘৰৰ পৰা বাহিৰ কৰি দিলেহেঁতেন, কিন্তু মই ল'ৰা ছোৱালীকেইটাৰ মুখৰ ফালে চাই মই এই ডিচিশ্যন ল'ব নোৱাৰোঁ। ঋতুপন, মোক এটা সঁচা কথা কোৱাচোন, বৌৱে মোক মিছা কথা কৈছে ন? কি কৈছা নন্দিনী? সন্তান নোহোৱাকৈ কি মানুহ সুখী হ'ব নোৱাৰে? ভগৱানে সকলোকে সকলো বস্তু নিদিয়ে। মানে বৌৱে? কি হ'ল, কি চিন্তা কৰি আছা? ডক্টৰে আজি কি বুলি ক'লে? নাই, একো চিন্তা কৰা, মোৰ ওচৰত তোমাৰ এটা ভাল খবৰহে আছে। ডক্টৰে কৈছে তুমি অতি সোনকালে মা হ'বা, খালি মেডিচিনছবোৰ অলপ ভালকৈ ল'বলৈ দিছে ডক্টৰে। নে, মোৰ তাতেই কিবা? থেট, এনেকুৱা একো কথা নাই ও। ডক্টৰে কি কৈছে জানা, কিছুমান মানুহৰ কেতিয়াবা কেতিয়াবা সময় লাগেই। সঁচাই তেনেকৈ কৈছেনে ডক্টৰে? আচলতে ভুলটো আমাৰেই জানা, আমিহে ডক্টৰজনৰ ওচৰত যোৱা দেৰি কৰিলোঁ। যি কি নহওক, দেৰিকৈ হ'লেও আমি ডক্টৰজনক লগটো পালোঁ, সেইকাৰণে তুমি মনটো মাৰি নাথাকিবা, অ'কে? বহু বছৰৰ পিছতো যেতিয়া সন্তান জন্ম নহয় তেতিয়াও সকলোকে ঘৈণীয়েকজনীকে দোষ দিয়ে, ঘৈণীয়েক অসমৰ্থ নে গিৰিয়েক অসমৰ্থ কোনেও বিচাৰ নকৰে। তুমি মোক কিয় মিছা মাতিলা ঋতুপন? মই ইমান ডাঙৰ অপৰাধ কৰিছিলোঁ নে? তুমি মোক তেতিয়া সঁচা কথা কৈ নিদিলা কিয়? তুমি মোক কিয় এনেকুৱা অভিশাপ দিলা? কিয় ঋতুপন, কিয়? নন্দিনী, মই তোমাক মিছা মাতা নাই। নন্দিনী, শুনাচোন নন্দিনী। ভাইটি, জীৱনটোত তয়ো সুখ নাপালি, ময়ো নাপালোঁ, কেতিয়াবা ভাবোঁ এইবোৰ আমাৰ লগতনো কিয় হয়, কি পাপ কৰিছিলোঁ আমি। আচলতে কি জানো দাদা, কেতিয়াবা মানুহে লোকৰ পাপৰ ফল
নিজে ভুগিব লগা হয়। নন্দিনীটো নিজে ভোকত থাকি আনক খোৱাবিধৰ ছোৱালী, তাইৰ লগত কিয় এনেকুৱা হয়? দাদা, তাৰো মূত্ৰ মই পালোঁ, তাই মোৰ পাপৰ ফল ভুগি আছে দাদা। দাদা, তই কি কৈছ ভাইটি? দাদা, এইখন পৃথিৱীত সকলোৱে নিজৰ কৰ্মৰ ফল ভুগিবই লাগিব, কোনেও কাকো ফাঁকি দিব নোৱাৰে। কিন্তু কেতিয়াবা কেতিয়াবা আমাৰ পাপৰ ফল আমাৰ আপোনবোৰেই ভুগিব লগা হয়। কিন্তু আজি আজি নন্দিনীৰ লগত যি হৈছে সেয়া মোৰ পাপৰ কাৰণে হৈছে দাদা। ভাইটি, এতিয়া এইবিলাক ভাবি থকাটোৰ সময় নাই, তই নন্দিনীৰ ওচৰলৈ যা। তই ঠিকেই কৈছ দাদা,